ছচিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে কেইখনমান পোষ্টাৰ। কেপ বিৰোধিতা কৰাৰ বাবে বয়কট কৰা হৈছে জনপ্ৰিয় কণ্ঠশিল্পী পাপনক। ছচিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে কেইখনমান পোষ্টাৰিং। পোষ্টাৰ কেইখনত লিখা আছে বয়কট পাপন। পাপনক বাঙালী বিদ্বেষী আখ্যাও দিয়া হৈছে আৰু পাপনক মঞ্চ এৰাৰ আহ্বান জনাইছে একাংশ সংগঠনে। প্ৰচাৰ চলিছে যে এই পোষ্টাৰিং কৰা হৈছে পশ্চিমবংগত। অৱশ্যে এয়া বৰ্তমানে স্পষ্ট নহয় প্ৰকৃততে এয়া সঁচা নে মিছা, নে এয়া একাংশ বাঙালী সংগঠনৰ ক্ষোভ। কিন্তু বৰ্তমানে স্পষ্ট নহয় কোনে কিয় এইদৰে এই পোষ্টাৰ ভাইৰেল কৰিছে ছ'চিয়েল মিডিয়াত। ব্যুৰো ৰিপৰ্ট, টাইম 8।